নমস্কাৰ মই উৎপল নবীন এজন ছাত্ৰৰ নাম 21 বছৰীয়া কৰ্ণাটকৰ এই ছাত্ৰগৰাকী ইউক্ৰেইনৰ খাৰকিভ নেচনেল মেডিকেল ইউনিভাৰ্চিটিৰ MBBS পাঠ্যক্ৰমৰ চতুৰ্থ বৰ্ষৰ ছাত্ৰ আছিল মঙলবাৰে খোৱা বস্তু বজাৰ কৰিবলৈ তেওঁ ৰাস্তালৈ ওলাই গৈছিল তাতে গুলীবিদ্ধ হয় আৰু থিতাতে মৃত্যু হয় নবীনৰ বিদেশ মন্ত্ৰালয়ৰ মুখপাত্ৰ অৰিন্দম বাক্সিয়ে এটা টুইট কৰি কয় যে এই কথা অতি দুখেৰে জনাবলগীয়া হৈছে যে খাৰকিভত হোৱা গুলীয়াগুলীত এজন ভাৰতীয় ছাত্ৰৰ মৃত্যু হৈছে ভাৰতৰ বিদেশ সচিবে ৰাছিয়া আৰু ইউক্ৰেইনৰ এম্বেছাদৰক ফোন কৰি খাৰকিভ আৰু আন আন স্থানত আবদ্ধ হৈ থকা ভাৰতীয় ছাত্ৰ-ছাত্ৰীসকলক সুৰক্ষিতভাৱে উভতাই পঠাবলৈ আহ্বান জনাইছে ইউক্ৰেইনৰ পৰা অহা আজিৰ দিনটোৰ আটাইতকৈ মৰ্মান্তিক খবৰে পঢ়িবলৈ যোৱা এজন ভাৰতীয় নিৰীহ ছাত্ৰই প্ৰাণ হেৰুৱাইছে যুদ্ধভূমিত কিন্তু ভাৰতৰ বিদেশ মন্ত্ৰালয়ে অতি সহজভাৱে প্ৰচাৰ কৰিলে এই বাতৰি লগতে ক'লে ৰাছিয়া আৰু ইউক্ৰেইনক জনোৱা আহ্বানৰ কথা কিন্তু কেৱল এজন নবীন নহয় ইউক্ৰেইনত আবদ্ধ হৈ আছে হাজাৰ হাজাৰ নবীন কুমাৰ এই কথা ভাৰত চৰকাৰে ভালদৰে জানে বিগত এটা মাহৰ উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ পাছত বৃহস্পতিবাৰৰ পৰা ৰাছিয়াই আৰম্ভ কৰে ইউক্ৰেইন আক্ৰমণ কিন্তু ভাৰতে তাৰ পাছতো নিজে এক সুস্থিৰ স্থিতি প্ৰকাশ কৰাত ব্যৰ্থ হ'ল যাৰ বাবে ইউক্ৰেইনত আবদ্ধ 20,000 ভাৰতীয়ৰ জীৱন আজি সংকটাপন্ন উত্তৰ প্ৰদেশৰ বিধানসভা নিৰ্বাচনৰ প্ৰচাৰ অভিযানত ব্যস্ত থকা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সোমবাৰে সময় উলিয়াই বিষয়টো আলোচনা কৰিলে আৰু 4গৰাকী মন্ত্ৰীক ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ দিলে কিন্তু তেতিয়ালৈকে বহু পলম হৈ গৈছিল যাৰ বাবে নবীন কুমাৰে হেৰুৱাবলগীয়া হ'ল প্ৰাণ দি ক্ৰছ কাৰেণ্টেকত আমি দেখুৱাবলৈ লৈছোঁ ইউক্ৰেইনত ভাৰতীয় ছাত্ৰৰ সন্মুখীন হোৱা ভয়াৱহ পৰিস্থিতিৰ দৃশ্য প্ৰথমতে চাওক ৰাজপথত কিদৰে আক্ৰমণৰ সন্মুখীন হৈছে ভাৰতীয় ছাত্ৰ क्या कैसे मार रहे लड़कियों को এইবাৰ চাওক কিদৰে খ খ ভাৰতীয় ছাত্ৰই মাইলৰ পাছত মাইল খোজকাঢ়ি পুলেণ্ট অভিমুখে ৰাওনা হৈছে প্ৰচণ্ড তুষাৰপাতৰ মাজতো ছাত্ৰ ছাত্ৰীসকলে নিজৰ জীৱনক শংখৰ মাজলৈ ঠেলি দি নিৰাপদ ঠাইৰ সন্ধান কৰিছে চাওক সেই দৃশ্য And they are making us to, they are saying us just leave. Leave this place. Rohit? Rohit? এইদৰে এতিয়া জীৱন মৃত্যুৰে যুঁজিছে ভাৰতীয় ছাত্ৰ যুদ্ধ আৰম্ভ হোৱাৰ প্ৰথম দিনটোৰ পৰাই ভাৰত চৰকাৰক এইসকল ছাত্ৰ ছাত্ৰীয়ে সহায়ৰ বাবে আহ্বান জনাই আহিছিল কিন্তু ইউক্ৰেইনৰ ভাৰতীয় দূতাবাসে সতৰ্কতামূলক জাননী জাৰি কৰাৰ বাহিৰে আন একোৱে কৰিব নোৱাৰিলে নিৰ্বাচনত ব্যস্ত থকা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী হাৰ পালে ছদিন পলম গ'ল সপ্তম দিনটোত ভাৰতৰ বিদেশ মন্ত্ৰালয়ে অতি সহজভাৱে দুখ প্ৰকাশ কৰি এটা বিবৃতি জাৰি কৰিলে যে ইউক্ৰেইনত এজন ভাৰতীয় ছাত্ৰৰ মৃত্যু হৈছে নিজৰ সন্তানটো স্কুলৰ পৰা উভতি অহাত পলম হ'লেই চিন্তাত ভাৰাক্ৰান্ত হৈ পৰা হাজাৰ হাজাৰ পিতৃ মাতৃয়ে অসহায়ভাৱে প্ৰত্যক্ষ কৰিছে যে তেওঁলোকৰ সন্তান বন্দী হৈ পৰিছে যুদ্ধভূমিত যিকোনো মুহূৰ্তত গুলীয়ে থকা সৰকা কৰিব পাৰে সেইসকল ছাত্ৰ ছাত্ৰী তাৰ পাছত কি হ'ব পাৰে হয়তো সহজভাৱে আহিব এটা বিবৃতি ইউক্ৰেইনত আৰু এজন ভাৰতীয়ৰ মৃত্যু ইমানৰ পাছতো বিশ্বগুৰু প্ৰধানমন্ত্ৰীৰ হাতত নাই কোনো উপায় নিজ দেশৰ নাগৰিকসকলক সুৰক্ষিতভাৱে দেশলৈ উভতাই অনাত ব্যৰ্থ তেওঁ সেয়া স্বীকাৰ নকৰি অতি বেপৰুৱাভাৱে তেওঁ যুদ্ধৰ নামতো উত্তৰ প্ৰদেশত বিচাৰি ফুৰিছে ভোট নিৰ্বাচনী সভাত কি কৈছে প্ৰধানমন্ত্ৰী মোদীয়ে সেয়া চাই লওক এবাৰ इस समय दुनिया में कितनी उथल पुथल मची हुई है जब चारों तरफ उथल पुथल मची हो चाहो चारों तरफ कल क्या होगा परसों क्या होगा गिनतियां चलती हो ऐसे में भारत को ताकतवर होना चाहिए कि नहीं होना चाहिए भारत मजबूत होना चाहिए कि नहीं होना चाहिए
आज भारत का ताकतवर होना न सिर्फ भारत के लिए, पूरी मानवता के लिए बहुत जरूरी होता है। এইদৰে মোদীয়ে বিশ্বৰ শেহতীয়া অস্থিৰ অৱস্থাৰ কথা কৈ উত্তৰ প্ৰদেশত নিজৰ বাবে ভূত বিচাৰি আছে। ইফালে নবীন কুমাৰৰ কৰ্ণাটকৰ ঘৰত উঠিছে কান্দোনৰ ৰূপ। হাজাৰ হাজাৰ যুদ্ধবন্দী ছাত্ৰ ছাত্ৰীৰ ঘৰত নোহোৱা হৈ পৰিছে সুখৰ এটা হাঁহি। কিন্তু প্ৰধানমন্ত্ৰীয়ে ঠিকেই ভূত বিচাৰি আছে, ইয়াতকৈ আৰু পৰিতাপৰ কথা কি হ'ব পাৰে?